বন্ধু বান্ধৱীসকল বাস্তুশাস্ত্ৰমতে কিছুমান নিয়ম পালন নকৰিলে আমি জীৱনত আৰ্থিক সমস্যাৰ বিশেষকৈ দেখা পাওঁ বা আমাৰ জীৱনত দেখা পোৱা যায় বন্ধুসকল তাৰ তুলনাত যদি আপুনি নিয়মবোৰ মানি চলিবলৈ আৰম্ভ কৰে তেন্তে আপোনালোকৰ ঘৰখনত ধনৰ প্ৰৱাহ আপোনালোকৰ বাঢ়িব সুখ আৰু সমৃদ্ধিৰো বৃদ্ধি পাব যদি আপোনালোকৰ জীৱনত আৰ্থিক সমস্যা আছে তেন্তে বন্ধুসকল সেইবোৰৰ পৰা মুক্তি পাবলৈ আপোনালোকে দুহেজাৰ চৌবিছ চনৰ আৰম্ভণিৰ পৰা এই নিয়মসমূহ আপোনালোকে মানি চলিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বাস্তুশাস্ত্ৰত বন্ধুসকল কিছুমান নিয়ম উল্লেখ আছে যাৰ অনুসৰণ কৰিলে বা যিবোৰ অনুসৰণ কৰি জীৱনত সুখ আৰু সমৃদ্ধি পোৱা যায় ইয়াৰ উপৰি দেৱী লক্ষ্মীৰ আশীৰ্বাদো আপোনালোকৰ ঘৰত থাকে বন্ধুসকল আজিৰ ব্যস্তৰ জীৱনত বা ব্যস্ততাময় জীৱনত কিছুমান মানুহে এই সহজ নিয়মবোৰ বিশেষকৈ মানি চলিব পৰা নাই যাৰ বাবে বহু সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে বন্ধুসকল সকলোখিনি তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব কি কি আপোনালোকে বস্তু ঘৰলৈ লৈ আহিব কি কি নীতি নিয়ম আপোনালোকে পালন কৰিব সকলোখিনি তথ্য আপোনালোকে এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিবলৈ নেপাহৰিব বাস্তুশাস্ত্ৰমতে এই নিয়মবোৰ পালন নকৰিলে কিছু সমস্যা হ'ব পাৰে গতিকে প্ৰথমতে আপোনালোকে জানি লওক প্ৰথমতে আপোনালোকে নতুন বছৰৰ আৰম্ভণিতে কেইটামান কাম কৰিবলৈ নাপাহৰিব আপোনালোকে পানীত নিমখ দিব বাস্তুশাস্ত্ৰমতে ঘৰত গা ধোওঁতে প্ৰতিদিনে আপোনালোকে পানীত নিমখ অকণমান মিহলাই আপোনালোকে ল'ব লাগে ইয়াৰ ফলত বন্ধুসকল ঋণাত্মক শক্তি আঁতৰি ধনাত্মক শক্তি আহি পৰে অৰ্থাৎ বেয়া শক্তিবোৰ আপোনালোকে আঁতৰি ভাল শক্তিবোৰ আপোনালোকৰ ঘৰখনত পৰে আৰু বন্ধু বান্ধৱীসকল পৰিয়ালৰ সমস্যাও দূৰ হ'বলৈ আৰম্ভ কৰে কিন্তু ধ্যান ৰাখিব লাগিব দেওবাৰ মংগলবাৰ আৰু বৃহস্পতিবাৰে আপোনালোকে পানীত নিমখ দিব নালাগে অৰ্থাৎ আপোনালোকে পানীত নিমখ দি আপোনালোকে গা ধুব নালাগে আপোনালোকৰ চাৰিওকাণ আপোনালোকে পৰিষ্কাৰ কৰিব নালাগে গতিকে ধ্যান ৰাখক অন্য কেইটা বাৰত আপোনালোকে ধ্যান ৰাখিব নিমখ পানীৰে আপোনালোকে কিছু সপ্তাহত এটা হ'লেও বাৰত আপোনালোকে বিশেষকৈ নিমখ পানী আপোনালোকৰ ঘৰখনত ছটিয়াবলৈ নাপাহৰিব চাৰিও ঘৰত আপোনালোকে নিমখ পানীৰে ছটিয়াবলৈ লাগে বুলি কৈছে শুই উঠাৰ আগতে আৰু এটা কথাৰ প্ৰতি ধ্যান ৰাখিব শুই উঠাৰ আগতে ভৰি বন্ধুসকল ধুব লাগে আৰু ৰাতি শোৱাৰ আগতে ভৰি ধুই আপোনালোকে শুকুৱাই তাৰপিছত শুব লাগে এই নিয়মখিনি আপোনালোকে নতুন বছৰৰ পৰা আৰম্ভ কৰক বুলি কৈছে এনে কৰিলে আপোনালোকৰ ক্লান্তিৰ পৰা সকাহ পাব আৰু আপোনালোকৰ মানসিক শান্তি আপোনালোকে পাব আৰু লগতে ৰাতিপুৱা ইতিবাচক শক্তিও আপোনালোকে পাব বুলি কৈছে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব এটা সুন্দৰ প্ৰতিফলন আপোনালোকে ঘৰখনত দেখিবলৈ সক্ষম হ'ব নতুন বছৰৰ আৰম্ভণিতে আপোনালোকে কিছুমান কাম আপোনালোকে বিশেষকৈ এৰাই চলক যেনে আপোনালোকৰ ঘৰৰ সন্মুখত জাবৰ সংগ্ৰহ কৰি নাৰাখিব বা জাবৰ জোঁথৰ আপোনালোকে দম কৰি আপোনালোকে নাৰাখিব ঘৰৰ সন্মুখত পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি আপোনালোকক গুৰুত্ব দিয়ক বুলি কৈছে যদি আৱৰ্জনা এতিয়াও আপোনালোকৰ ঘৰৰ সন্মুখত যদি আপোনালোকৰ আছে তেনেহ'লে জাবৰ জোঁথৰখিনি পৰিষ্কাৰ কৰোঁ বুলি কৈছে যিয়ে নেকি আপোনালোকৰ ঘৰখনত ইতিবাচক শক্তি কঢ়িয়াই আনিব ঘৰখনত মা লক্ষ্মী আপোনালোকৰ প্ৰৱেশ কৰিব ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব এটা সুন্দৰ প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব ইয়াৰ বাহিৰেও সন্ধিয়া ঘৰৰ মূল দুৱাৰৰ ওচৰত আপোনালোকে এটা আপোনালোকে চাকি বন্তি জ্বলাবলৈ নেপাহৰিব কপোৰৰ আৰতি বন্ধুসকল ঘৰত নিয়মিতভাৱে আপোনালোকে কপোৰ আৰতি কৰিব বুলি কৈছে এই নিয়ম মানি চলি ঘৰটো আপোনালোকে ইতিবাচক শক্তি আৰু ঐশ্বৰিক শক্তিয়ে ভৰি পৰে বুলি কৈছে এই কাম কৰিলে জীৱনত জীৱন আৰু কেৰিয়াৰত অগ্ৰগতিৰ সম্ভাৱনা থাকে বুলি বিশ্বাস কৰা হয় গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব বন্ধুসনসকল আৰু এটা কাম আপোনালোকে কৰিব পাৰে নতুন বছৰৰ আৰম্ভণিৰ পৰা হনুমান চালিচা আপোনালোকে পাঠ কৰক বুলি কৈছে বা অকণমান হ'লেও আপোনালোকে শুনক বুলি কৈছে বা সেইখিনি ক্ষেত্ৰত আপোনালোকে পাঠ কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে এই প্ৰতিকাৰবোৰ কৰি আপোনালোকে দেৱী লক্ষ্মীৰ আশীৰ্বাদো আপোনালোকৰ লাভ কৰিব আৰু ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব আৰ্থিকভাৱে আপোনালোকৰ টনকিয়াল হ'ব বুলি কৈছে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিলে এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব কেশৰ তিলক বন্ধুসকল প্ৰয়োগ কৰাটো বিশেষকৈ নিয়োজিত লোকৰ বাবে অতি শুভ বুলি গণ্য কৰা হয় নতুন বছৰৰ প্ৰথম দিনাই আপোনালোকে গা ধুই লোৱাৰ পিছত বিশেষকৈ কপাল বা নাভিত কেশৰ তিলক লগাব লাগে ইয়াৰ দ্বাৰা নিশ্চিত হয় যে আপোনালোকৰ কেৰিয়াৰত কোনো বাধা নাথাকে নৱবৰ্ষৰ প্ৰথম দিনা আপোনালোকে সেউজীয়া কাপোৰ পিন্ধক নহ'লে অফিচত কিছুমান সেউজীয়া বস্তু বস্তু আপোনালোকে অফিচত বা কৰ্মৰ ক্ষেত্ৰত ৰাখিব পাৰে বুলি কৈছে ই আপোনালোকৰ পেছাদাৰী জীৱনত প্ৰগতিৰ কঢ়িয়াই আনে আৰু বাধাবোৰ দূৰ কৰে বুলি বিশ্বাস কৰা হয় নতুন বছৰৰ আৰম্ভণিতে দৈনিক বন্ধুসকল এক্ট্ৰিছ বা আপোনালোকে গায়ত্ৰী মন্ত্ৰৰ জব কৰিলে ভাল চাকৰি হওক পদোন্নতি পোৱাৰ সহায় হয় বুলি বিশ্বাস কৰা হয় কেৱল মানসিক শান্তিও আপোনালোকৰ পোৱা নহয় কেৰিয়াৰটো এটা ভাল আপোনালোকৰ বৃদ্ধিও দেখা পাব বুলি কৈছে এই সময়খিনিত নতুন বছৰৰ আৰম্ভণিৰ সময়ছোৱাত বন্ধুসকল ভগৱান হনুমানক পূজা কৰি আপোনালোকক চোলা আগবঢ়াব বুলি কৈছে তেওঁক সন্তুষ্ট কৰ বুলি কৈছে জ্যোতিষৰ মতে আপোনালোকে বন্ধুসকল চোলা বছৰত কমেও দুবাৰকৈ আপোনালোকক আগবাঢ়িব লাগে বুলি কৈছে তুলসীক হিন্দু ধৰ্মৰ আটাইতকৈ পবিত্ৰ উদ্ভিদ বুলি গণ্য কৰা হয় যি ঘৰত থাকে তাত ইতিবাচকতো আপোনালোকক আনে বুলি বিশ্বাস কৰা হয় দৈনিক তুলসী উদ্ভিদৰ পূজা কৰি আৰতি কৰি দেৱী লক্ষ্মী আৰু ভগৱান বিষ্ণু আপোনালোকৰ সন্তুষ্ট হয় বুলি বিশ্বাস কৰা হয় বা সন্তুষ্ট হৈ নিজৰ ভক্তক বিশেষ আশীৰ্বাদ প্ৰদান কৰে বুলি বিশ্বাস কৰা হয় সেয়ে বন্ধুৱসকল নৱবৰ্ষৰ দিনা নিজৰ চোতালত হওক বা আপোনালোকে ঘৰৰ সন্মুখতে আপোনালোকে তুলসী গছ ৰোপণ কৰি পূজা কৰি সন্ধিয়া আপোনালোকে দীপ জ্বলাই দিয়ক বুলি কৈছে বা এটা চাকি বন্তি আপোনালোকে জ্বলাবলৈ বা এগছি চাকি বন্তি জ্বলাবলৈ একেবাৰে নাপাহৰিব এই কামখিনি আপোনালোকে নতুন বৰ্ষৰ পৰা আপোনালোকে আৰম্ভ কৰক বুলি কৈছে অলৰেডি যদি আপোনালোকে কৰি আছে আগৰ পৰা যদি কৰিছে সেইখিনি ক্ষেত্ৰত আপোনালোকে সুন্দৰভাৱে কৰি যাবলৈ আপোনালোকে চেষ্টা কৰক একো চি চাকি বন্তি আপোনালোকৰ সন্ধিয়াৰ সময়খিনি তুলসী গছৰ গুৰিত আপোনালোকে দিবলৈ একেবাৰে নাপাহৰিব যিসকল ব্যক্তিয়ে এনে কাম কৰে তেওঁলোকৰ ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পায় মা লক্ষ্মী ঘৰলৈ প্ৰৱেশ কৰে আৰু ভগৱান বিষ্ণু আপোনালোকৰ সন্তুষ্ট হ'ব বুলি বিশ্বাস কৰা হয় বন্ধুসকল শাস্ত্ৰমতে তামোলে বিশেষকৈ উচ্চ শীৰ পৰা আপোনালোকে ৰক্ষা কৰিব পাৰে অৰ্থাৎ নৱবৰ্ষৰ প্ৰথম মংগলবাৰ আপোনালোকৰ বৃহস্পতিবাৰ বা আপোনালোকৰ শনিবাৰে হওক মঙ্গলবাৰ বৃহস্পতিবাৰ বা শনিবাৰে এটা তামোল লৈ নিজৰ আৰু পৰিয়ালৰ সদস্যৰ ওপৰত বন্ধুসকল এঘাৰ বা একৈছ বাৰ আপোনালোকে নমাই পানীত বিশেষকৈ আপোনালোকে হাঁহি দিব লাগে ছমাহৰ মূৰেবোৰে এবাৰ আপোনালোকে এই কাম কৰিব পাৰে ইয়াৰ ফলত আপোনালোকক উচ্চসুৰ লগতে ৰোগ আৰু দুখৰ ওপৰত আপোনালোকৰ সকাহ পোৱা যায় বুলি বিশ্বাস কৰা হয় গতিকে এই কামখিনি কৰিবলৈ একেবাৰে নেপাহৰিব যদি আপুনি আৰ্থিক অসুবিধাৰ সৈতে যুঁজি আছে তেন্তে বন্ধুসকল পাৰ্শ্বত নিজের মানি পার্স আছে টাকা যে যার্স আছে বন্ধুস তাত বিশেষ চাউল দুটামান বুলি কৈছে এনে করলে আপুনি অপ্রয়োজনীয়ভাবে ধন খরচ করার পর বিৰত থাকিব লাগিব আর আপনার আর্থিক অবস্থাও উন্নত কৈছে বলে কো আপনাদের আর্তজনক চাউল দান করা আপনাদের ফলপ্রসূ বুলি বলে কিন্তু সন্ধ্যার সময়খিত আপনাদের ভুলতো চাউল হোক কোনো বস্তু হোক টকা পয়সা আপনাদের ভুলতো আপনাদের এই দুহাজার চব্বিশ নিদিব আপনাদের কৈছে কধিয়ার সময়খিনি বেলে সূর্যাস্তর যোৱাৰ পাছত বন্ধুসকল গতিকে এই কথাটোৰ ওপৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব তেতিয়া এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ সক্ষম হ'ব প্ৰতিদিনে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বন্ধুসকল আপোনালোকৰ বছৰটো সুন্দৰে পাৰ হওক আগন্তুক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰিছোঁ আৰু অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট বক্সত জয় মা লক্ষ্মী লিখিবলৈ নেপাহৰিব আৰু যিখিনি গুৰুত্বপূৰ্ণ কথা ক'লোঁ সেইখিনি ক্ষেত্ৰত কিছু ধ্যান দিব এটা সুন্দৰ প্ৰতিফলন আপোনালোকে আগন্তুক বছৰটো দেখিবলৈ সক্ষম হ'ব বন্ধুসকল আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো ইমানেই পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱা ধন্যবাদ জয় মা লক্ষ্মী